আমাৰ মানে আমাৰ প্ৰচলিত এটা কথা আছে, খালি মগজুত চৈতানে বাহ লয়। আৰু ব্যস্ত হৈ থাকিলে মানসিক শান্তি পোৱা যায়। বৰ্তমানৰ যি উশৃংখল সময়, মানে সুখৰ পৃথিৱীত শান্তি মহঙা হৈছে। এই নতুন যিখিনি ল'ৰা ছোৱালী, আমি ছাত্ৰ ছাত্ৰীখিনিৰ মাজেদি আমি সেই শান্তি আনিবলৈ চেষ্টা কৰিব লাগিব। তাৰ কাৰণে আমাৰ সকলোৰে অভিভাৱক, আপোনালোক, আমি, মাক দেউতাক বা চুবুৰীয়া সকলোৰে সমানে কৰ্তব্য আছে, দায়িত্ব আছে। আৰু সৃষ্টিশীল কামেই হৈছে ব্যস্ত হৈ থকাৰ এটা গঠনমূলক অজুহাত। অজুহাত বুলি কিয় কৈছোঁ, আমি কিবা এটা অজুহাত নাপালে কাম নকৰোঁ। আৰু সৃষ্টিশীল কাম কৰিলেহে আমাৰ মনত শান্তি পোৱা যাব। আমাৰ উদ্দেশ্য হৈছে আমাৰ চাৰিওফালে থকা আমাৰ সন্তানহঁত কিবা নহয় কিবা এটা কাম কৰি ব্যস্ত হৈ থাকিবলৈ অভ্যাস কৰক। আমি তেওঁলোকক অভ্যাসহে গঠন কৰিছোঁ। কৰ্মসংস্কৃতিৰ কথা আমি খুব কৈ থাকোঁ, কিন্তু আমি যদি নিজে কৰি নেদেখুৱাওঁ, তেওঁলোকেনো ক'ৰ পৰা কৰিব? সেইকাৰণে কৰ্মসংস্কৃতি গঢ়ি তোলাৰ এইটো এটা আমাৰ আখৰা। বিভিন্ন বিদ্যালয়ৰ পৰা অহা 200 ল'ৰা ছোৱালী ইয়াত সমবেত হৈছে। প্ৰায় আমি 9-10 বজাৰ পৰা, নহয়নে ছাৰ, ধৰক এই 10 বজাৰ পৰা এই সময়লৈকে 4-5 ঘণ্টা সময় এওঁলোকক ইমান মানে চিজিলকৈ বান্ধি ৰখাটো খুব সহজ কথা নহয়। ল'ৰালিৰ বয়সটো এইটো এওঁলোকৰ উৎপাত কৰিবলৈ, হাঁহি ধেমালি ফূৰ্তি কৰি দৌৰা ধপৰা কৰাৰ এটা বয়স। তাৰ মাজতো এওঁলোকে এনেকুৱা পদ্ধতিগতভাৱে, ৰুচিসন্মতভাৱে কামখিনি আগ্ৰহেৰে কৰি বান্ধ খাই আছে। সেইটোৱে আমাৰ কাৰণে এটা ডাঙৰ প্ৰাপ্তি আৰু সুখ। এনেকৈ কৰি যাম, আপোনালোকৰ সহায় থাকিব লাগিব। আৰু এয়া হওকচোন, এয়া আমি আৰম্ভ কৰিছোঁ, সকলোৱে কৰক। এওঁলোকক কামৰ মাজেৰে বান্ধি এওঁলোকৰ সুন্দৰ এটা যে এখন প্ৰাথমিক বিদ্যালয়ক লগত লৈ সহবিদ্যায়তনিকৰ কিছু কাম কৰা হৈছে। বিশেষভাৱে আমাৰ বন্ধু বিদ্যালয় আছে 11খন, সেই 11খন বন্ধু বিদ্যালয়ৰ যিটো ধাৰণা, সেই ধাৰণাটো কাগজৰ মাজতে আবদ্ধ কৰি নথৈ হাতে কামে আমি কৰিব খুজিছোঁ। আৰু আমাৰ ছাত্ৰ ছাত্ৰীসকলৰ বিভিন্ন সুপ্ত প্ৰতিভা আছে, সেই সুপ্ত প্ৰতিভাখিনি বিকাশৰ এটা সুযোগ দিব খুজিছোঁ। আৰু আজি 11খন বিদ্যালয় আমাৰ আমগুৰি মধ্যমীয়া বিদ্যালয়লৈ আহিছে। আমাৰ উদ্দেশ্য হৈছে আমাৰ ভালখিনি তেওঁলোকে লওক আৰু তেওঁলোকৰ ভালখিনি আমি ল'ম। মানে আমি পৰস্পৰে পৰস্পৰৰ পৰা ভালখিনি, উৎকৃষ্টতাখিনি আদায় কৰি ল'ব খুজিছোঁ ছাত্ৰ ছাত্ৰীখিনিৰ ভৱিষ্যতৰ কাৰণে। আমি বিদ্যায়তনিক, সহবিদ্যায়তনিক দুয়োটা সমান গুৰুত্ব দিছোঁ। কেৱল কিতাপৰ জ্ঞানতে আবদ্ধ নাৰাখি আমি ছাত্ৰ ছাত্ৰীসকলক অন্য সহবিদ্যায়তনিক দিশতো আগুৱাই নিব খুজিছোঁ, সৃষ্টিশীল কাম কিছুমান আনত আগুৱাই নিব খুজিছোঁ। বিশেষভাৱে আমাৰ ৰঞ্জু তামুলী বাইদেউক আমি নিমন্ত্ৰণ কৰি আনিছোঁ। সেই তামুলী বাইদেউৱে এই 2-3 দিন ধৰি পেলাই আমাৰ বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীসকলক কিছুমান সৃষ্টিশীল কাম শিকাইছে। বিশেষভাৱে পেলনীয়া কাগজৰ পৰা জাপি বনাইছে আৰু মণি বনাইছে আৰু বিভিন্ন ধৰণৰ ধুনীয়া ধুনীয়া বস্তু বনাইছে। আৰু শিলৰ পৰা তাত ৰং কৰি পেলাই ধুনীয়া ধুনীয়া বিভিন্ন আকাৰৰ প্ৰাণী, জীৱ জন্তু, অন্যান্য ধৰণৰ কিবাকিবি বস্তু বনাইছে, আকৰ্ষণীয় বস্তু বনাইছে। ল'ৰা ছোৱালীখিনি মনোগ্ৰাহী হোৱাকৈ বৰ সুন্দৰকৈ বনাইছে। আৰু লগতে আমি আৰু এটা বস্তু লক্ষ্য কৰিছোঁ যে কুটিৰ শিল্পটো আমাৰ মাজৰ পৰা একেবাৰে হেৰাই যাবলৈ ধৰা দৰে হৈছে। আমাৰ নৱপ্ৰজন্মই কুটিৰ শিল্পটোৰ বিষয়ে একো নজনাৰ দৰে হৈছে। গতিকে আমি কুটিশিল্পৰ লগত পৰিচয় কৰাই দিবৰ বাবে, কুটিশিল্পক আমাৰ নৱপ্ৰজন্মৰ মাজলৈ লৈ যাবৰ কাৰণে এটা শুদ্ধ প্ৰয়াস আৰম্ভ কৰিছোঁ। সেই প্ৰয়াসৰ অংশ হিচাপে আমি তেওঁলোকক পাচি, খৰাহী, পল, জুলুকি, বিভিন্ন ধৰণৰ বাঁহৰ সঁজুলিখিনি বনাবৰ বাবে 2 অভিজ্ঞ ব্যক্তিক আমি ইয়ালৈ মাতি আনিছিলোঁ। তেওঁলোকৰ এজন হ'ল দীপনাথ গগৈ আৰু এজন হ'ল থানেশ্বৰ চুতীয়া। এখেত 2জনেও বহুখিনি আমাৰ ছাত্ৰ ছাত্ৰীক আজি 2 ধৰি সহায় কৰিছে। এই যিখিনি আমাৰ কুটিশিল্প, সেইখিনি পুনৰ আমাৰ শিশুসকলৰ মাজলৈ লৈ যাব খুজিছোঁ, যাতে এই কুটিশিল্পৰ লগত তেওঁলোক পৰিচিত হৈ এই কুটিশিল্পৰ বিষয়ে তেওঁলোকে জানে। তেওঁলোক হাজাৰ ডাঙৰ মানুহ হওক, শিক্ষিত হওক, ডাক্তৰ, ইঞ্জিনিয়াৰ বা পাইলট হওক, আন কিবাকিবি বহু ডাঙৰ মানুহ হওক লাগিলে, তথাপিতো এই কুটিশিল্পৰ বিষয়েও জানকচোন, সেইটো ক্ষেত্ৰত আমি জোৰ দিছোঁ। আৰু ইমানখিনি উদ্দেশ্য উপৰিও আমাৰ বহু উদ্দেশ্যই আছে। Thank you.
আমাৰ